তিনি আৰু চাৰি তাৰিখে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ৰিজাল্ট দিব। ন তাৰিখে তেওঁলোকে নিজৰ ডিপাৰ্টমেণ্টবিলাক দেখা পাব। আমি ইয়াৰ মাজত লটাৰী কৰি চবকে ডিপাৰ্টমেণ্টবিলাক দিম। আৰু এঘাৰ তাৰিখে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ পষ্টিঙৰে সৈতে লাভ কৰিব। ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও এই ঐতিহাসিক অনুষ্ঠানত উপস্থিত থাকিব। আমি চেষ্টা কৰিছোঁ যে আমি কিমান মেক্সিমামলৈকে যাব পাৰোঁ, 45-50 এনেকুৱাৰ ভিতৰতে সংখ্যাটো হ'বগৈ। বিভিন্ন ডিপাৰ্টমেণ্টে ৰিজাল্ট দি আছে, ক'ৰবাত কোৰ্ট কেছ আদিৰ কাৰণে অলপ ৰখিও যাব লাগে, কিন্তু আমি চেষ্টা কৰিছোঁ যাতে ফিগাৰটো 45ৰ ওপৰত থাকে, 45 আৰু 50ৰ ভিতৰত থাকে। আৰু ওলাব, মই সিদিনাখন এনাউন্সে কৰিম। এইটো চলি থাকিব, 1,00,000ত ৰখি নাযায়। এইটো 1,00,000 ক্ৰছ। 3 আৰু 4 তাৰিখে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ৰিজাল্ট দিব। 9 তাৰিখে তেওঁলোকে নিজৰ ডিপাৰ্টমেণ্টবিলাক দেখা পাব। আমি ইয়াৰ মাজত লটাৰী কৰি চবকে ডিপাৰ্টমেণ্টবিলাক দিম। আৰু 11 তাৰিখে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ পষ্টিঙৰে সৈতে লাভ কৰিব। ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও এই ঐতিহাসিক অনুষ্ঠানত উপস্থিত থাকিব। আমি চেষ্টা কৰিছোঁ যে আমি কিমান মেক্সিমামলৈকে যাব পাৰোঁ, 45-50 এনেকুৱাৰ ভিতৰতে সংখ্যাটো হ'বগৈ। বিভিন্ন ডিপাৰ্টমেণ্টে ৰিজাল্ট দি আছে, ক'ৰবাত কোৰ্ট কেছ আদিৰ কাৰণে অলপ ৰখিও যাব লাগে, কিন্তু আমি চেষ্টা কৰিছোঁ যাতে ফিগাৰটো 45ৰ ওপৰত থাকে, 45 আৰু 50ৰ ভিতৰত থাকে। আৰু ওলাব, মই সিদিনাখন এনাউন্সে কৰিম। এইটো চলি থাকিব, 1,00,000ত ৰখি নাযায়। এইটো 1,00,000